ভাল দিব অহা বছৰ পুলিচৰ চাকৰি আকৌ ওলাব দৌৰা দৌৰি ফিজিকেল ফিটনেস হ'ব অহা বছৰ ওলাব এই বছৰ আৰু এটা ৰিজাল্ট দিব আগষ্ট তাৰপিছত আকৌ ফেব্ৰুৱাৰী মাহত এডভাৰটাইজ ওলাব হ'ব ছাৰে কি ক'লে আমি শুনিছোঁ এতিয়া আমি সদায় এটা টুইট এটা ইমেইল কৰি থাকিম যদি আমাৰ ছেকেণ্ড লিষ্ট নিদিয়ালৈকে আসাম পুলিচ